সম্প্ৰতি দেখিবলৈ পাইছোঁ আৰু বহুতৰ মুখত এতিয়া ইতিমধ্যে আপোনালোকৰ প্ৰচাৰ হৈছে যে ঈশান নাম এটা ডিজিটেল চেনেল আপোনালোকে আৰম্ভ কৰিছে। আমি ভাবোঁ গণতন্ত্ৰ চতুৰ্থ স্তম্ভৰ বাবে এইটো সুখৰ বতৰা। আমাৰ অসমত আৰু এটা ডিজিটেল চেনেল আহিছে। আমি ভাবোঁ অনাগত সময়ত ঈশান চেনেলে সত্য আৰু নিৰপেক্ষতাৰে ৰাখি অসমৰ প্ৰকৃত সমস্যাসমূহ বাতৰি আকাৰে দাঙি ধৰিবলৈ সক্ষম হ'ব আৰু সমাজগঠন ভূমিকাটো তেওঁলোকে উল্লেখনীয় ভূমিকা গ্ৰহণ কৰিব। গতিকে ঈশান চেনেলৰ সমূহ পৰিয়ালবৰ্গলৈ আমি প্ৰদেশ কংগ্ৰেছৰ তৰফৰ পৰা আপোনালোকলৈ অভিনন্দন জ্ঞাপন কৰিলোঁ আৰু আপোনালোকৰ সফলতা কামনা কৰিলোঁ।